মুখ্যমন্ত্ৰীয়ে পৰহি দিনাখন এটা বাইট দিছে যে আমাৰ চৰকাৰ নীতি আৰু নৈতিকতাৰে চলিছে। গতিকে প্ৰথমতে মই মুখ্যমন্ত্ৰী মহোদয়ক এটা কথা ক'ব বিচাৰিছোঁ, আমিও বিচাৰোঁ যে চৰকাৰখন নীতি আৰু নৈতিকতাৰে চলক। ইয়াত কিমান নীতি আৰু নৈতিকতা চলিছে এইটো কথা আপোনালোকৰ ইয়াত বিজেপিৰো বহুত নেতা পালি নেতাৰ ইয়াত মাটি আছে, গতিকে নীতি আৰু নৈতিকতা সকলোৰে ক্ষেত্ৰত হ'ব লাগিব। দ্বিতীয় এটা বৃহৎ প্ৰশ্ন আপোনালোকৰ জৰিয়তে মই ৰাইজৰ মাজলৈ যোৱাটো বিচাৰিছোঁ, নীতি আৰু নৈতিকতাৰে যদি সঁচাকৈয়ে যদি চৰকাৰখন চলিছে, আপুনি তৰুণ নগৰত অশোক সিংগল ডাঙৰীয়াই 17 মহলাৰ এটা ফ্লেট তেওঁলোকে টাউনশ্বিপ এখন বনাইছে 12 ফুটি ৰাস্তা এটাত, তাত কেনেকৈ 12 ফুটি ৰাস্তা এটা এটা নলাৰ আগেদি দুখন গাড়ী য'ত পাৰ নহয় 12 ফুটি ৰাস্তাৰ সন্মুখেদি কেনেকৈ তেওঁ 17 মহলাৰ এটা বিল্ডিং পাতিব বনাব পৰা পাৰিলে প্ৰায় সম্পূৰ্ণ, প্ৰায় 80% কাম সম্পূৰ্ণ, তেতিয়াহ'লে তাতো নীতি আৰু নৈতিকতাটো চলিব লাগিব। ক'ৰবাত ডেৰ কঠা মাটিত যদি কোনোবাই ঘৰ এটা বনাওঁতে নীতি নাথাকিলে জি এম চি মানুহে গৈ বুলড'জাৰ লগাই পেলাই ভাঙি দিয়ে, তেতিয়াহ'লে অশোক সিংগালৰ তাত নীতি আৰু নৈতিকতাৰে তেওঁৰ সেই বিল্ডিংটোত বুলড'জাৰ লগাবনে নলগাব, এইটো মুখ্যমন্ত্ৰীলৈ মোৰ পোনপটীয়া প্ৰশ্ন। কাৰণ মুখ্যমন্ত্ৰীয়েতো কয় মই ভয় নকৰোঁ, কাকো ভয় নকৰোঁ, আৰু তেখেতে কৈছে যে আমি ফ্লেট দিম, শিলশাকুৰ মানুহখিনিক উচ্ছেদ কৰি পেলাই ফ্লেট দিম। 2008 চনৰ যিটো জলাশয়ৰ মানে প্ৰটেকশ্যনৰ যিখন আইন, সেই আইনখনৰ মতে যে জলাশয় যদি সংৰক্ষণ কৰিব লাগে ইয়াৰ আকাৰ কেতিয়াও পৰিৱৰ্তন হ'ব নোৱাৰিব। এতিয়া আকাৰৰ পৰিৱৰ্তন কি হৈছে নহৈছে আপোনালোকে নিজে দেখিছে, আৰু জলাশয় সংৰক্ষণ কৰিবলৈ গ'লে ইয়াত কোনো পলিথিন বা তেনেকুৱা জাবৰ জোথৰ ইয়াত থাকিব নোৱাৰিব। আপুনি চাওক গোটেই ডাম্পিং য়াৰ্ড আছিলে আৰু এই ডাম্পিং য়াৰ্ডৰ নলা খান্দি পেলাই আকৌ সেই পলিথিনবিলাক আকৌ তেওঁলোকে ইয়াতে জমা কৰিছে। গতিকে এই কথাবিলাক হৈছে ছেল্ফ কণ্ট্ৰাডিক্টৰী কথা। মুখ্যমন্ত্ৰীয়ে কৈছে ইয়াৰ পৰা উচ্ছেদ কৰিলে ফ্লেট লাগিলে ফ্লেট দিম, এইটো আভুৱা বৰা কথা। মুখ্যমন্ত্ৰীয়ে কি বস্তু দিব পাৰিছে, মাইক্ৰ'ফাইনেন্সত ফাইনেন্সৰ ঋণ মাৰিব পাৰিলে নেকি, ল'ৰা ছোৱালীক ৰঙা বুলেট ল'ৰাক দিম বুলি কৈছিলে দিব পাৰিলে নেকি, একো দিব পৰা নাই। ডেইলি চাকৰি এটাৰ পিছত এটা ডিপাৰ্টমেণ্টত চাকৰি গৈ আছে, একো বস্তু দিব পৰা নাই, ধাৰৰ ওপৰত ধাৰ। গতিকে মুখ্যমন্ত্ৰীক কৈছোঁ এনেই আপোনালোকে দাংখোপ মৰা কথাবিলাক নক'ব, ঠিক আছে যদি ফ্লেটেই দিয়ে নীতি বহিৰ্ভূতভাৱে অশোক সিংগলে বনোৱা ফ্লেটকেইটাতে আমাৰ এই মানুহখিনিক বৰ্তমান থাকিবলৈ দিয়কচোন। এই মানুহবিলাক এতিয়া ক'ত আছে, তৰুণ নগৰ যিটো ফ্লেট নিয়ম নামানাকৈ তেওঁ তাত বনাইছে, অশোক সিংগলৰ ফ্লেটটোতে 150 মানুহক ফ্লেট দিয়ক, তেতিয়াহে ক'ম যে তেওঁ বহুত মানে হৃদয়বান, বহুত নীতি আৰু নৈতিকতাৰ কথা কোৱা কথা। অ' তোমালোকৰ ফ্লেট বনালে তাত তোমালোকে কমিছনৰ কথা, তাত কিন্তু বুলড'জাৰ নচলোৱা, ইয়াত সৰু সৰু আছাম টাইপৰ টিংপাত দি পেলাই থকা ঘৰখিনি খিলঞ্জীয়া মানুহখিনি তেওঁলোকক। আৰু এইবিলাক কথা এইটো আপুনি ৰাইজৰ মাজলৈ এই কথাটো আপুনি বজাব বুলি মই আশা ৰাখিছোঁ যে ইয়াত কোনো বেদখলকাৰী নাই। আৰু যদি বেদখলকাৰী আছে ফ্লেট দিম বুলি কিয় কৈছে, বেদখল যদি সঁচাকৈয়ে কৰিছে কিয় ফ্লেট দিম বুলি কৈছে, চৰকাৰী ৰাস্তা হৈছে আৰু আপুনি যদি সিফালে যায় বাথৌ মন্দিৰৰ ফালে যায় সনাতন নামঘৰৰ ফালে যায় তাত নামঘৰ দিছে, MLA ফাণ্ডৰ পইচা গৈছে। গতিকে যদি সঁচাকৈ অবৈধ বেদখলকাৰী লোক তেতিয়াহ'লে আকৌ মুখ্যমন্ত্ৰীয়ে ফ্লেট দিম বুলি কেলৈ কৈছে। আচল কথাটো হৈছে ইয়াতে তেওঁলোকে এটা বিউটিফিকেশ্যনৰ টুৰিজিম ডেভেলপমেণ্ট কৰিব, দুজন মানুহক আপোনালোকে কাক কাক হেলিকপ্টাৰত পঠাইছে, মাটি ভাল পোৱা দুজন মাটিপ্ৰেমিকক হেলিকপ্টাৰ দি ক'ত ক'ত খালী মাটি আছে চাবলৈ পঠাইছে। গতিকে তেওঁলোকৰ কথা হৈছে ইয়াতে ব্যৱসায় কৰিব, খিলঞ্জীয়ে এইবিলাক দুখীয়া মানুহ মৰ ক'ত মৰ, এই জিঞ্জাৰ হোটেলত মাতি কাৰোবাক 5 লাখ 10 লাখ টকা দি পেলাই কৈছে চাগে হিমন্ত বিশ্ব শৰ্মাই, তই এতিয়া ৰাখ বাবা তোক মই পিছত চাই দিম, তোৰ ল'ৰা ছোৱালীক মই চাকৰি দিম, ইয়াৰ পৰা যা বুলি মেনেজ কৰিব বিচাৰিছে। কিন্তু এটা কথা, পাপে বাপকো নেৰে, সদায় মানুহে চৰকাৰৰ কাম হৈছে বাসস্থান ৰুটি আৰু কাপোৰ, এই দিয়া কথাটো হৈছে চৰকাৰৰ এটা নৈতিক দায়িত্ব। মানুহে আমি আগতেও দেখিছিলে ৰুটি কপৰা আৰু মকান, মানুহে এইটো কাৰণেই গোটেই জীৱন যৌৱন এইটো কাৰণেই মানুহে লগাই দিয়ে, তাৰপিছত উচ্ছেদ কৰিছে আৰু তেওঁলোকে চৰকাৰ মাটিৰ বেদখলৰ কথা কয়। আজি তেওঁৰ পত্নীৰ নামতে চিলিং চাৰপ্ৰাইজ 29 বিঘা মাটি বেদখলৰ কথা, মানে তেওঁ বেদখল নহয় সেইটো একেবাৰে পূৰা দখলিয়ে কৰি ল'লে, সেইবিলাক কথাটো নীতি নৈতিকতা থাকিব লাগিব। গোটেই এটা একপক্ষীয় কথা ক'লে নহ'ব, আৰু তেওঁলোকৰ কথা ক'লে নিউজবিলাক নাবাজে, যদি মুখ্যমন্ত্ৰীৰ কথা যদি কোৱা হয় নিউজবিলাক নাবাজে, সেইটোৱে এটা বহুত ডাঙৰ ৰহস্য। আৰে একেদিনাই 450 জন মাটিৰ দালাল আছে বুলি ধৰি তাৰ এসপ্তাহৰ পিছত আমি সৰ্বানন্দ সোণোৱালে হাতীগাঁও থানাত ফণী তালুকদাৰক মাটিৰ দালাল বুলি তেওঁলোকে কেছ দি থৈছিলে। এফালে 450 জন মাটিৰ দালালক কাৰায়ত্ব কৰিছে, এফালে ব্যাগুম দালালজনক তেওঁ গামোচা আৰু শৰাই পিন্ধাই পেলাই আদৰণি জনাই পুনৰ উপনিৰ্বাচন পাতি পেলাই MLA কৰি আনিছে। গতিকে এওঁলোকক মই কৈছোঁ সাপ হৈ খুটে বেজ হৈ যাৰে, এওঁলোকে সৰু সুৰা দালালবিলাকক মানে বাদ দি পেলাই ডাঙৰ ডাঙৰ গোটেই দালালৰ চৰকাৰখনেই চলি আছে। আজি তাৰিখত এইমছৰ ওচৰত যাওক
চারিপাশে কার কার মাটি আছে চাওক, নলবাৰীত হস্পিটেল বনাইছে চারিপাশে কার কার মাটি আছে চাওক, গতিকে এতিয়া হেলিকপ্টারত দি দিছে খালি মাটি কত আছে চা, দুখিয়া নিচলা মানুহক উচ্ছেদ কর, 5 লাখ 10 লাখ ভরা, 1000 কোটি টাকার প্রজেক্ট এটা কইলে 5 কোটি টাকা খরচ হয়ে গেলে সরকার নাথিং লস, সেটো সরকারের পয়সা নয় রাইজর পয়সা আমার। আরে হেলিকপ্টার উপর দিয়ে যাওয়া কিজনক দেখিলে আর বাকি দালালের কথা কই পেলে লাভেই নাই, মই নাম নক, হেলিকপ্টারত ঘুরি থাকা কিজনে হয়েছে গোটেই অসমত পরিচিত মানুষ, গতিকে বাকি সৰু সুৰা দালালৰ কথা কৈ পেলাই তো লাভ নাই। আমাৰ সদায় খেলটো সৰু সুৰা মানুহখিনিৰ লগত ধৰে, কোনোবাই দেৰ কথা মাতি বিকা মানুহটোৰ লগত ধৰে, কোনোবাই এই যে আপোনাৰ এই জিঞ্জাৰখনৰ পশ্চিম ছাইডে কৰ ভৱনৰ বেক ছাইডে 14 চনতে প্ৰায় 4.5 বিঘা মাটি কোনজনে লৈ থৈছে বিয়াগুম নেতা, সেইটো কথা খবৰ ল'লে দুধকা দুধ পানীকা পানী ওলাই পৰিব, আমি এই কথাবিলাক কওঁ কাৰণে ৰাইজে আমাক বেয়া পায়, গতিকে এই কথাবিলাকো চাব লাগিব। মোৰ প্ৰথম আৰু শেষ কথাটো হৈছে অশোক সিংগলে তৰুণ নগৰত কেনেকৈ 12 ফুটি ৰাস্তাত 17 মহলাৰ বিল্ডিং বনালে, সেইটো যদি তেওঁ বুলডোজাৰ লগাব পাৰে তেতিয়াহে মুখ্যমন্ত্ৰীক ক'ম তেওঁ নেক আৰু নৈতিকতাৰে চৰকাৰ চলাইছে, নহ'লে ক'ম যে এইবিলাক চব আভুৱা ভৰা, তেওঁৰ দিনতে অতি অনৈতিক কামবিলাক চলি আছে, নিয়ম বহিৰ্ভূতভাৱে কাম চলাই আছে, আৰু এইটো বজাব বুলি মই আশা ৰাখিছোঁ, কাৰণ মুখ্যমন্ত্ৰীৰ কথা ক'লে চেনেলে নবজায়।